ধুবুরী সমষ্টিত প্রচার চলাবলে আহিব প্রিয়াঙ্কা গান্ধী। ধুবুরী সমষ্টিত রকিবুল হুসেনের হয়ে প্রচার চলাব কংগ্রেসের নেত্রীগাকে। প্রিয়াঙ্কা গান্ধীয়ে গৌরীপুরের বালাজানত বিশাল জনসভাত অংশগ্রহণ করব। দিনের 10:30 বজাত রূপসী বিমানবন্দরত অবতরণ করব। তৃতীয় পর্যায়ের ভোট গ্রহণের পূর্বে টুঙ্গত এটা নির্বাচনী প্রচার সভা, আর তার মাজতে আহিব প্রিয়াঙ্কা গান্ধী। আজি 10:30 বজাত উপস্থিত হব, আর তারপর পুনে পুনে যেহেতু ধুবুরীত রকিবুল হুসেনের হয়ে প্রচার অভিযানত অংশগ্রহণ করব, আর 10:30 বজার পিছত যেহেতু তার প্রচার সভাত অংশগ্রহণ করব। কিন্তু এতিয়া তাত কেনেকুৱা ধরনের ব্যবস্থাপনা বা তার উপরেও এই গোটেই রাজনৈতিক প্রেক্ষাপটর ধুবুরীর সবিশেষ আমি লাভ করি। আমার সাংবাদিক জ্যোতিময় চক্রবর্তী আমার সঙ্গে পোনপটিয়াকৈ সংযুক্ত হয়ে আছে। জ্যোতিময়, আপনার ওসরলে আহিছো, আজি স্টার ক্যাম্পেইনার হিসাবে আহিব প্রিয়াঙ্কা গান্ধী, রকিবুল হুসেনের হয়ে প্রচার চলাব। হয়, নিশ্চয়কৈ পাপৰি, এটা বস্তু চাওক, যোৰহাটৰ পিছত যোৰহাটত প্রিয়াঙ্কা গান্ধী আহিছিলে গৌৰৱ গগৈৰ প্ৰচাৰ চলাবলৈ, তাৰপিছত কিন্তু অসমত কেৱল মাত্ৰ ধুবুৰীতে আহি আছে। আজি 10:30 বজাত ধুবুৰীৰ যে ওচৰতে থকা যে ৰূপসী এয়াৰপোৰ্ট আছে তাতে চাৰ্টাৰ্ড প্লেনেদি আহি তেওঁ নামিব বুলি, বিমানেদি আহি নামিব বুলি আমাৰ তাত খবৰ আছে। আৰু তাৰে পৰা গাড়ীৰে ৰূপসীৰ পৰা এই বালাজান সভাস্থলী, য'ত আমি বৰ্তমানে উপস্থিত আছোঁ, এই বালাজান সভাস্থলীলৈ আহিব। আৰু বৰ্তমানে সভাস্থলী সজাই পৰাই তোলা হৈছে, কংগ্ৰেছ নেত্ৰীগৰাকীক স্বাগতম জনাব। আৰু এক কথাত ক'বলৈ গ'লে যথেষ্ট গুৰুত্বপূৰ্ণ ধুবুৰী এইবাৰ নিৰ্বাচন। তিনিবাৰৰকৈ সাংসদ বদৰুদ্দিন আজমলৰ বিৰুদ্ধে কংগ্ৰেছৰ হেভিৱেট নেতা ৰকিবুল হুছেইন বৰ্তমানে প্ৰতিদ্বন্দ্বিতাত আছে, আৰু তাকে লৈ কিন্তু যথেষ্ট জল্পনা কল্পনা চলিছে। যিটো আৰু জল্পনা কল্পনা, তাৰোপৰি তেওঁলোকৰ যি প্ৰচাৰ সভাসমূহ আছে, তেওঁলোকে যেতিয়া প্ৰচাৰ চলাবলৈ গৈছে তেতিয়াও দেখিবলৈ পোৱা গৈছে ইজনে সিজনক কটাক্ষ কৰিছে। বদৰুদ্দিন আজমলে যিবোৰ কথা কৈছে, চকু তেওঁ অন্ধ হৈছে নেকি, এনেকুৱা ধৰণৰ কিছু তেওঁলোকে বাক্যবান এৰিছে। বাৰু যিয়ে নহওক, সেয়া ৰাজনৈতিক নেতাৰ ভাষ্য, কিন্তু ৰাইজ যদি তাত আছে, কোনো কোনো লোক যদি তাত আছে, তেওঁলোকৰ কিছু ভাষ্য সংগ্ৰহ কৰিবলৈ আমি চেষ্টা কৰিম। জ্যোতিমা, আসলে এই মুহূর্তে যদি আমি কব বিচাৰো, ইয়াৰ রাইজ বুলি কওঁতে এতিয়া তেনে ধরনের জনতার সমাগম হোৱা নাই। কিছু নেতৃস্থানীয় ব্যক্তি ইয়াত উপস্থিত আছে, তেওঁলোকে ইতিমধ্যে আমি দেখা পাইছোঁ গোলকগঞ্জৰ বিধায়কও আমাৰ ইয়াত আহি ইতিমধ্যে উপস্থিত হৈছে। 11:00 বজাত সময় দিয়া হৈছে, সময়ৰ কিবা সলনি হৈছে নেকি এতিয়ালৈকে? সময়ৰ কিবা সলনি হৈছে? এতিয়ালৈকে কোনো সলনি হোৱা নাই। আপোনালোকে দেখিছে 11:00 বজাত টাইম দিছোঁ, আমাৰ ৰাইজ এতিয়াই আহি আছে। আমি যেটো এক্সপেক্ট কৰিছোঁ তাতকৈ তিনিগুণ মানুহ বেছি হ'ব। আপোনালোকে চাই থাকক, অলপ সময়ৰ পিছতে আপোনালোকে আমাৰ এই আজিৰ যিটো প্ৰিয়াঙ্কা গান্ধী বাইদেউৰ জনসভা, এইটো লোকে লোকাৰণ্য হ'ব। ইয়াৰ পৰাই আমি আজি দেখাই দিম গোটেই অসমৰ ৰাইজক, দেখাই দিম যে ধুবুৰীয়ে এইবাৰ আজমলৰ কেনেকৈ বিৰোধ কৰি আছে আৰু কেনেকৈ আজমল এইবাৰ হাৰি যায় ইয়াৰ পৰা। হয়, নিশ্চয়কৈ এটা কথা গুৰুত্বপূৰ্ণ, ৰূপসী বিমানবন্দৰ নামিব, তাৰে পৰা ৰেলী এটা হোৱাৰ কথা আছিল, কিন্তু বৰ্তমানে শুনা গৈছে গাড়ীৰে ইয়ালৈ আহিব। কি কি গোটেই আজিৰ যে অনুষ্ঠানটো কিদৰে কি সজাই তুলিছে সেই কথাটো যদি কয়। আপোনালোকে ইতিমধ্যে দেখিবলৈ পাইছে যে গোটেইখিনি যিখিনি আমাৰ প্ৰিপাৰেশ্যন ল'ব লগা আছিল গোটেইখিনি প্ৰায় সম্পন্ন। আজি আমাৰ প্রিয়াঙ্কা মেম আহিব, আমাৰ ৰূপসী বিমানবন্দৰত অৱতৰণ কৰিব, আৰু তাৰ পৰা আমি গাড়ীৰে লৈ আহিম। অহাৰ পিছত ইয়াত মিটিংখন হ'ব। আৰু আপোনালোকে আজি কোন কোন উপস্থিত থাকিব আজি ইয়াত? চাওক, ইয়াত আমাৰ প্রিয়াঙ্কা মেম তো থাকিবই, লগতে জিতেন্দ্র সিং থাকিব, আমাৰ অল ইন্ডিয়াৰ সেক্রেটারি পৃথিবীরাজ সাথে থাকিব, আমার প্রেসিডেন্ট আমার ভূপেন বড়া থাকিব, আমার সাংসদ গৌরব গগৈ থাকিব, এনেকে আমার দেবব্রত শইকীয়া, প্রদ্যুত বরদলৈ, লগতে যিমান নেতৃস্থানীয় আমার ব্যক্তি আছে। আর অর্থাৎ জ্যোতিময়, আটাইকেগৰাকী শীর্ষ নেতাই তাত উপস্থিত থাকিব রকিবুল হুসেনের হয়ে প্রচার চলাবর বাবে তেওঁলোকে দলে বলে উঠি গৈছে। এটা একটা কথা হৈছে যে এই যে বদরুদ্দিন আজমলৰ দুর্গখ্যাত, গতিকে তেনে ক্ষেত্রত কিমানখিনি তেওঁলোকে আসলতে আশ্বস্ত হব পাৰিছে? হয়, এটা কথা পাপৰি গুৰুত্বপূৰ্ণ, তেওঁ ইতিমধ্যে কৈছে, আমাৰ বিধায়ক গোলগঞ্জ বিধায়ক সোবান চৰকাৰে কথাটো কৈছে যে গোটেই কংগ্ৰেছৰ নেতৃত্বই এতিয়া উপস্থিত থাকিব। আমি তেওঁৰ পৰাই পোনে পোনে সুধিব বিচাৰিম, তিনিবাৰৰ সাংসদ বদৰুদ্দিন আজমল, তেওঁক প্ৰতিহত কৰিবলৈ বা তেওঁৰ নিৰ্বাচনী আমি বিভিন্ন প্ৰচাৰ ইতিমধ্যে আপোনালোকৰ তুংগত উঠা আমি দেখা পাইছোঁ, বিভিন্ন ঠাইত মানুহে নধৰা হৈছে কংগ্ৰেছৰ সভাত, এইবাৰ কিন্তু এটা পৰিৱৰ্তন দেখা গৈছে। আপোনালোকে কেনেদৰে কি ভাবিছে, কিদৰে বদৰুদ্দিন আজমলক পৰাজিত কৰিব, বা বদৰুদ্দিন আজমলৰ লগত কিদৰে আপোনালোকৰ নিৰ্বাচনী যুঁজখন কিদৰে হ'ব? আমি যুঁজখন আগৰ পৰা এটা পূৰ্ব পৰিকল্পিতভাৱে আমি বনাই আনিছিলোঁ। আমাৰ সহজ হৈ গ'ল যে এইবেলি ধুবুৰী লোকসভাৰ মানুহে এটা সিদ্ধান্ত লৈ লৈছে আগতে
যে যিমান দিন লৈকে বদরুদ্দিন আজমল ইয়াত থাকিব সাংসদ হিসাবে সিমান দিনে বিজেপি দলটোও সিমানে সমানে সমানে শক্তিশালী হৈ থাকিব আৰু মহাশক্তিশালী হ'ব। সেইকাৰণে ধুবুৰীবাসী জনতাই এইবেলি সিদ্ধান্ত লৈছে যে এইবেলি আমাৰ বিকল্প কংগ্ৰেছ দল। এই কংগ্ৰেছ দলক সকলোৱে আঁকোৱালি লৈছে কাৰণে আপোনালোকে চাইছে কংগ্ৰেছৰ পুথিখন সভাত হাজাৰ হাজাৰ মানুহৰ ভিৰ জমিছে। আৰু এইবেলি মই ভাবোঁ আপোনাক কওঁ একেবাৰে ভুল চাগে নহ'ব, তিনিবাৰত বদরুদ্দিন আজমলে যিমান ভোটৰ টোটাল ভোটত জিকিছিলে এইবেলি টোটাল ভোটটো এবাৰে আমি পৰিষদ কৰিম, ইমান ভোটত হাৰিব। সময় দেখিবলৈ পোৱা যাব। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। আৰু যিহেতু এঘাৰ বজাৰ লগে লগে এই জনসভা সম্বোধন কৰিব প্ৰিয়ংকা গান্ধীয়ে, ইতিমধ্যে কোৱাই হৈছে দলৰ শীৰ্ষস্থানীয় সকলো নেতা তাত উপস্থিত থাকিব। সেয়া দেৱব্ৰত শইকীয়া বা ভূপেন বৰা, জিতেন্দ্ৰ সিঙৰ পৰা আৰম্ভ কৰি আটাইকেইগৰাকীয়ে তাত উপস্থিত থকাৰ কথা কোৱা হৈছে। গৌৰৱ গগৈ তাত উপস্থিত থাকিব। তেওঁলোকে সদল বলে গৈছে ৰকিবুল হুছেইনৰ হৈ প্ৰচাৰ চলাবৰ বাবে। কিন্তু এইফালে এখন বিপৰীত ছবি গুৱাহাটীত দেখিবলৈ পোৱা গৈছে। আর ইফালে তৃতীয় পর্যায়ের নির্বাচনের পূর্বে মুখ্যমন্ত্রী ধারাবাহিকভাবে নির্বাচনী প্রচার চলাইছে। আজি চারিখন জনসভাত অংশ লব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। কোকরাঝাড় আর গুয়াহাটি সমষ্টিত দুখনক নির্বাচনী প্রচার সভাত ভাগ লৈ নির্বাচনী প্রচার চলাব। প্রথমে UPPLৰ জয়ন্ত বসুমতারী হয়ে কোকরাঝাড়ের দতমাত প্রচার চলাব। দিনের এক বজাত বাক্সার নিকাশিত অংশ লব জনসভাত। ডিমরিয়া সন্ধ্যা চারি বজাত মুখ্যমন্ত্রী নির্বাচনী সভা। সন্ধ্যা চারে পাঁচ বজাত পাথরকুড়িত অংশ লব জনসভাত। বিজেপি প্রার্থী বিজুলি কলিতা মেধির হয়ে প্রচার চলাব। মুঠর উপর কেবাখনো সভা আছে। এই আটাইকেইখন সভাত মুখ্যমন্ত্রীগৰাকী, যেহেতু তেওঁ ষ্টাৰ কেম্পেইনাৰ, আৰু প্ৰত্যেকখন সভাতে তেওঁ উপস্থিত হৈ এনেধৰণে ৰাইজৰ যি উৎসাহ, সেই উৎসাহ বৃদ্ধি কৰা দেখিবলৈ পোৱা গৈছে। আৰু আজিৰ দিনটোতো এই তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ধাৰাবাহিকভাৱে নিৰ্বাচনী সভাসমূহ আছে। ক'ত ক'ত আছে আমি ইতিমধ্যে কৈছোঁ। মুঠৰ ওপৰত আজিৰ দিনটোত তেওঁ চাৰিখনকৈ জনসভা সম্বোধন কৰিব। আনকি তেওঁ সংখ্যালঘু অঞ্চললৈ গৈ তাত তেওঁ হিন্দী ভাষাতে হওক বা তেওঁলোকৰ ভাষাতে হওক তেওঁ চেষ্টা কৰি তেনে ৰাইজৰ মাজত সোমাবলৈ বিচাৰিছে। তেওঁ এটা কথা উল্লেখ কৰিছে যে প্ৰত্যেককে আমি সমান দৃষ্টিৰে চাইছোঁ, গতিকে তেনেক্ষেত্ৰত সকলোখিনি তেওঁলোকে লাভ কৰিছে। আৰু বিশেষকৈ মহিলাসকলক আৰু কন্যা শিশুসকলক লৈ যিখিনি আঁচনি গ্ৰহণ কৰা হৈছে, শিশুৰ প্ৰতি তেওঁৰ যিহেতু বিশেষ এক মৰম বা আকৰ্ষণ দেখিবলৈ পোৱা যায়, গতিকে শিশুসকলক লৈ তেওঁ বেছিকৈ উদ্বিগ্ন আৰু শিশুসকলক লৈ তেওঁ বিভিন্ন আঁচনিৰ কথা ইতিমধ্যে কৈছে। তেওঁ কৈছে যে দলে আমি চাম কন্যা শিশুসকলক, বাকী ল'ৰা সন্তানক পিতৃ মাতৃয়ে চাব। গতিকে তেনেধৰণে বিভিন্ন তেওঁ ভাষণত এনেধৰণে যিবোৰ কথা উল্লেখনীয় কিছু কথা তেওঁ উল্লেখ কৰিছে। তাৰ উপৰি আঁচনিৰ কথা আমি কৈছোৱেই যে অৰুণোদয় হওক, লাখপতি হওক, এই আঁচনিসমূহৰ কথাও ঘোষণা কৰা হৈছে। প্রদর্শিত নির্বাচনী রাজনীতি আর প্রদর্শিত হয়ে পড়েছে নির্বাচনী রাজনীতি। নির্বাচনী প্রচারের নামত ইজনের পিছত সিজন রাজনৈতিক নেতায় করা মন্তব্যয় নির্বাচনী বাতাবরণ এটা প্রদূষিত করে তুলেছে। এবার কংগ্রেস সভাপতি মল্লিকার্জুন খড়গের মন্তব্যক লৈ বিতর্কর সৃষ্টি হয়েছে। রামর বিরুদ্ধে শিবই যুঁজিব বলে মল্লিকার্জুন খড়গে এনেধরনের মন্তব্য করাক লৈ এবার বিতর্কর সৃষ্টি হয়েছে। ছত্তিশগড়ত নির্বাচনী প্রচার চলায় রাজ্যখনের আরঙ্গ সমষ্টির কংগ্রেস পার্টিগুলিক শিব সজালে কংগ্রেস সভাপতিগুলি। সমষ্টির পার্টিগুলির নাম শিবকুমার ডাহারিয়া। ডাহারিয়াক শিব সজায় রামর বিরুদ্ধে যুঁজিব বলে মন্তব্য করলে মল্লিকার্জুন খড়গে। একে সময়তে খড়গে নিজকো শিবর সহ রিজালে ছত্তিশগড় নির্বাচনী প্রচার সভাত। লক্ষণীয়ভাবে কংগ্রেস সভাপতিগুলিয়ে প্রচার চলাবলে যাওয়া দলীয় প্রার্থীগুলির নাম মনত নথকাটো কিন্তু নির্বাচনী জনসভাত এক প্রকার দৃষ্টিকটু হয়ে পড়েছে। ক্যান্ডিডেট হ্যাঁ শিবকুমার ডেহরিয়া, দেখো ইনকা ভি নাম শিবকুমার, অবে বরাবর এ রাম কা মুকাবলা কর সকতা হ্যায়, ক্যোঁকি এ শিবা হ্যায়। মেরা ভি মল্লিকার্জুন বোলে তো মে ভি শিবা হুঁ, অষ্টলিঙ্গ মে মেরা এক লিঙ্গ হ্যায় মল্লিকার্জুন কে নাম সে। তো এসে ধার্মিক বাতে করকে লোকোঁ কো ফসাও মত, লোক অব হুশিয়ার হো গয়ে। জো ক্যান্ডিডেট হ্যায় শিবকুমার ডেহরিয়া, শিবকুমার ডেহরিয়া, দেখো ইনকা ভি নাম শিবকুমার, অবে
बराबर है राम का मुकाबला कर सकता है, क्योंकि यह शिवा है। मेरा भी मल्लिकार्जुन बोले तो मैं भी शिवा हूं। अष्टलिंग में मेरा एक लिंग है मल्लिकार्जुन के नाम से। तो ऐसे धार्मिक बातें करके लोगों को फंसाओ मत, लोग अब हुशियार हो गए। আর ইপিনে অমিত শাহর ফেক ভিডিও সন্দৰ্ভত মন্তব্য করলে কংগ্রেস সভাপতি মল্লিকার্জুন খড়গে। খড়গে বিজেপির বিরুদ্ধে অভিযোগ আনি কলে তেওঁলোকে আমাক বদনাম করবলে তেনে ভিডিও নিজে প্রস্তুত করে। ভিডিওজ বনানে কা এক্সপার্টাইজ উনকে পাস হে, সোশ্যাল মিডিয়া সে লোকোঁ কো বদনাম করনে কা উনকে পাস আইডিয়াজ রহে থে। জো ভি लोगों को इमेज को बर्बाद करने का काम वो लोग करते हैं, हम कभी किए नहीं, करने वाले नहीं। हम तो सिर्फ यही देखते हैं कि मुल्क एक रहे, सब एक मिलकर चले। हेट स्पीच नहीं करना चाहिए। मोदी जी हमेशा हेट स्पीच करते हैं। हेट स्पीच करने से ये होता है कि समाज में अलग अलग लोग बढ़ जाते हैं। वीडियोस बनाने का एक्सपर्टाइज उनके पास है, सोशल मीडिया से लोगों को बदनाम करने का उनके पास आइडियाज रहे थे। जो भी लोगों को इमेज को बर्बाद करने का काम वो लोग करते हैं, हम कभी किए नहीं, करने वाले नहीं। हम तो सिर्फ यही देखते हैं कि मुल्क एक रहे, सब एक मिलकर चले। हेट स्पीच नहीं करना चाहिए। मोदी जी हमेशा हेट स्पीच करते हैं। हेट स्पीच करने से ये होता है कि समाज में अलग अलग लोग बढ़ जाते हैं। আর এনে ধরনের ক্রমে প্রদূষিত হয়ে পড়া নির্বাচনী রাজনীতি ইজনের পিছত সিজন নেতায় আক্রমণাত্মক মন্তব্য করেছে। ধুবরী বিলাসীপাড়াত মৌলানা বদরুদ্দিন আজমলের নির্বাচনী প্রচার চলায় রকিবুল হুসেনের অখিল গগৈ লুরিণজ্যোতি গগৈকো তীব্র সমালোচনা করলে আজমলে। কংগ্রেসে সংখ্যালঘুর উপর অত্যাচার করেছে বলে গুরুতর অভিযোগ আনিলে আজমলে। কংগ্রেস প্রার্থী রকিবুল হুসেনক কটাক্ষ করে আজমলে কলে, মই করা উন্নয়ন দেখা নোপা রকিবুলে চকুর চিকিৎসা করাওক। আমি আড়াই তিন ঘন্টা লেট আইসো, তথাপিও কমসে কম 50-60 হাজার মানুষ মর উপেক্ষা করে আছে। এইটো একটা মেসেজ আছে রকিবুল হোসেন সাহেবের কারণে বলি আপনা আপ আপনা পস্তা বুড়িয়া পস্তা পাঠি আর চাই ধুবড়ি আপনা কাম নেই। পরহি দুই গগৈর বিলাসীবাদ আগমন ঘটিব, গৌরব গগৈ আর লুরিণজ্যোতি গগৈ কি জানাবো? দুইজনের আদা নাম হলো গো গগৈ, গো গই গো গই। মতলব যাবলৈ বিচারা দিয়েছো। আকিল গগৈ কইছে বলে আমি উদি জাতির কর্তার, ই তার জাতির কর্তার, মানে ই হিন্দু হই আমার মুসলমানের ইতলা দুই লা ইলাহা ইল্লাল্লাহ ইদার কামাল ইদার লা উদার কামাল ইদার এটু করেছে। ই তার জাতির পরা গল ইতিয়া ই হিন্দু নহয়। মন্দিরত গই বানারস গই গা ধুই আকো একবার হিন্দু হয়। অখিলগর নামত আপনি সুপ্রিম কোর্টত কেস করব বলে কইছে কি রে নাকি? আমি কইছো খালি আমার যে গালি দিছে যে চাতি উঠাই গালি দিছে এটার উপর যদি বিদিন 3 ডেজ মাফি মাঙ্গে যে আমি একটু চিন্তা করি নহলে আমি সুপ্রিম কোর্ট ও যদি মাফি মাঙ্গে তেনে হলে মাফ করে দিব। আমি পাবলিক অ্যাওয়ারনেস করে এসো যে খরবন্দার হুশিয়ার, বড় বড় ইন্টারন্যাশনাল চোর আগে হুশিয়ার রহো, আপনি ভোট কো চোরি মত। কোকৰাঝাৰৰ ৰণসিংহা অনুষ্ঠানত অনাহূত পৰিস্থিতিৰ সৃষ্টি হয়। নিউজ 18 অসম নৰ্থ ইষ্ট সম্পাদক পৰাগমণি আদিত্যৰ ৰণসিংহা অনুষ্ঠান চলি থকাৰ সময়তে ভিন ভিন দলীয় সমৰ্থকৰ মাজত কাজিয়াৰ সৃষ্টি হয়। উত্তেজিত ৰাইজে অনুষ্ঠানৰ মাজতে চকী দলীয়া হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি কৰা আমি দেখুৱাইছোঁ। এয়া দেখুৱাইছোঁ যি সময়ত অনুষ্ঠান চলি থাকে সেই সময়ছোৱাত এনেধৰণে চকী মাৰি ইজনে সিজনলৈ, তাত কেইবাটাও দল আছিলে, গতিকে ইটো দলে সিটো দলৰ সদস্যলৈ এনেধৰণে চকী মাৰি পঠিয়ায়। তেওঁলোকে কিছু কথা কটাকটি হয়, বাক বিতণ্ডা, তাৰপিছত ঠেলা ঠেলি আৰু তাৰপিছত চকী মৰামৰি। আৰু এই সম্পূৰ্ণ অনুষ্ঠানটি আপোনালোকে চাব পাব ৰণসিংহা আজি সন্ধিয়া 7:50 পৰাগমণি আদিত্যৰ সৈতে। আজি সন্ধিয়া 7:50 সম্পূৰ্ণ অনুষ্ঠান চাওক। কিন্তু তাৰ পূৰ্বে আমি কিয়দাংশৰ মাজত মাথোঁ দেখুৱাইছোঁ
যত সম্পাদকগৰাকী অৰ্থাৎ পৰাগমণি আদিত্যৰ হস্তক্ষেপত পৰিস্থিতি শান্ত হয় আৰু তাৰপিছত অনুষ্ঠান পুনৰ আৰম্ভ হয় কিন্তু সম্পূৰ্ণ অনুষ্ঠান চাবলৈ অপেক্ষা কৰক আজি সন্ধিয়া 7:50 শান্ত হবলৈ অনুৰোধ জনালো সকলোকে এইটো এটা অসুচিত নহয় অনুচিত কাৰ্য অনুচিত কাৰ্য শান্ত হবলৈ অনুৰোধ জনালো সকলোকে শান্ত হবলৈ অনুৰোধ জনালো দিল্লীৰ দুখনকৈ বিদ্যালয়ত বোমা আতংকৰ ঘটনা দ্বাৰকাৰ ডি পি এছ স্কুলত বোমা বিস্ফোৰণৰ ভাবুকি প্ৰদান কৰিছে অজ্ঞাত ফোন কলৰ পৰা বোমা বিস্ফোৰণৰ ভাবুকি দিল্লী ময়ুৰবিহাৰৰ মাদামেৰি স্কুলতো বোমা আতংক মেইল যোগে বিদ্যালয়খনত বোমা বিস্ফোৰণৰ ভাবুকি দিয়া হৈছে দুয়োখন বিদ্যালয়তে বোমা বিশেষজ্ঞৰ লগতে অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈছে সংস্থাপিত বোমাৰ সন্ধানত আৰক্ষী অভিযান আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে কোনো সন্দেহজনক বা বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা নাই এইবাৰ আমি কৈছোৱেই যে ময়ুৰবিহাৰৰ মাদামেৰি স্কুলত এই ঘটনা ডি পি এছত এই ঘটনা তেওঁলোকক ভাবুকি দিয়া হৈছে ফোনযোগে ভাবুকি দিছে মেইল কৰিছে ইয়াৰ পূৰ্বেও কিন্তু নয়দা হওক বেংগালুৰু হওক প্ৰায় এনেকুৱা ধৰণৰ কিছু ভাবুকি আহে তাৰপিছতে তাত হোৱা ধোৱা লাগে যদি পুৱাৰ ভাগত আহে তেতিয়াহ'লে শিক্ষাৰ্থীসকলক অভিভাৱকে নিবলৈ আহে আৰক্ষী ঘটনাস্থলীত উপস্থিত হয় কিন্তু একো তাত নাপায় এইবেলিও এতিয়ালৈকে তাত কিন্তু বোমাৰ সন্ধানত আৰক্ষী অভিযান অব্যাহত ৰাখিছে যদিও কোনো ধৰণৰ সামগ্ৰী বিস্ফোৰক সামগ্ৰী উদ্ধাৰ নাই হোৱা শিৱসাগৰৰ জাজি জামুগুৰি বিহু অনুষ্ঠানত হাজাৰ হাজাৰ দৰ্শকক ন পুৰণি গীতেৰে মহিলে হাৰ্টথ্ৰব জুবিন গাৰ্গে গীত গাই থকাৰ মাজতে জুবিনে ক'লে মই জাজিৰ ল'ৰা মই এটা বিচাৰোঁ যাতে মই কোৱা কথা সঁচা কথাবোৰত সকলোৱে ছাপৰ্ট কৰে সমৰ্থন কৰে সংগীতানুষ্ঠানৰ মাজতে এটি কণমানি শিশুৱে জুবিন গাৰ্গক প্ৰদান কৰে জুবিন গাৰ্গ অংকন কৰা এখন ফটো উপহাৰ গ্ৰহণ কৰি কণমানিটিক উচ্চ প্ৰশংসা কৰে আনহাতে মঞ্চত গামোচাৰে আদৰণি জনোৱা প্ৰসংগত জুবিনে ক'লে মোক গামোচা নালাগে গামোচা পিন্ধাওঁতে বহু সময় যায় ইটোৰ পিছত সিটো গীত গাই থকাৰ মাজতে আহিবলগীয়া নতুন ছবি চিকাৰ চাবলৈকো সকলোকে আহ্বান জনালে ইফালে অনুষ্ঠানত বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক বিহু সমিতিৰ বিদ্যুক্তাৰ অভব্য আচৰণো অভিযোগ উত্থাপিত হৈছে এইবিলাক ভাল লাগে ইয়াছ আই লাভ ইট থেংক ইউ লাভ ইট ৱেষ্ট ইজ টাইম ৱাই এখন নতুন চিনেমা আহি আছে শিকাৰ দৌৰি দৌৰি যাম শিকাৰ চাব যাম কথা ৰখি দিলে দেরি আছে আমি সেপ্টেম্বর বেশ করি বিশাল ছাড়া পর স্টার্ট করেছো সিনেমা শিকার করুন মো অলমোস্ট নিজের সিনেমা আনেছি না তারপর রুম অভিনয় করি সবকে আহ্বান করি চাব কারণে অসমের সিনেমা এনেকুৱা বছর সবকে আহ্বান করব লাগে কারণ শিকার চাব ভাল পাব ইটস ডিফারেন্ট আৰু জুবিন গাৰ্গৰ অনুষ্ঠান বুলি ক'লে বোকা নৃত্য যোৱা বৰ্ষতো আমি দেখিলোঁ বোকা নৃত্য এইবিলাক ব্যতিক্ৰম নহয় আকৌ বোকা নৃত্য আৰম্ভ হৈছে আৰু এনেধৰণে জুবিন গাৰ্গৰ সংগীতক মহাচন্ন হৈ পৰে মতলীয়া হৈ পৰে আৰু তেওঁলোকে বোকা নৃত্য পৰিৱেশন কৰে আৰু প্ৰত্যেকবাৰে প্ৰত্যেকখন আচলতে এইবুলি কিছু প্ৰথম অৱস্থাত কম আছিলে প্ৰথম অৱস্থাত অৱশ্যে তেওঁলোকে ধূলি বা তেনেকুৱা ধৰণৰ কিছু কাণ্ড কৰিছিল আৰু তাৰপিছতে কিন্তু আকৌ আহি গ'ল এয়া বোকা নৃত্য বোকা নাচিবলৈ আৰম্ভ কৰিলে এইসকল জুবিন ফেনে সংগীত অনুষ্ঠান চলি থকাৰ মাজতে বোকা নৃত্য দেখিবলৈ পোৱা গ'ল আকৌ এবাৰ
আৰু ইফালে বঙাইগাঁৱত মঞ্চত গীত গাই থকা অৱস্থাত কণ্ঠশিল্পী মৌচুম গগৈক অপমান কৰা হয়। বঙাইগাঁও জিলাৰ ঝেলকাঝাৰ পাটগিৰি পাৰাত সংঘটিত হৈছে এই ঘটনাটো। এনেধৰণে হঠাতে এগৰাকী যুৱক মঞ্চত উঠি আহিছে আৰু উঠি আহি তেওঁ মৌচুম গগৈৰ কাণত অশ্লীল শব্দ কৈছে। গীত গাই থকা অৱস্থাতে আমনি কৰি কিছু অশ্লীল শব্দ কৈছে, যাক লৈ মৌচুম গগৈ সেই সময়ছোৱাত তেওঁ হতভম্ব হৈ পৰে, হতচকিত হৈ পৰে আৰু তেওঁ সোধে যে এগৰাকী কোন আৰু উদ্যোক্তা ক'ত আছে। আৰু এই সমগ্ৰ ঘটনাটো সকলোৱে গৰিহণা দিছে। এখেতে অসৎ ভালি কৰি গৈছে, এটা বজাত গান গাই আছো বুলি কৈছে। এক্সুৱেলি উদ্যোক্তা কোন হয়, এখেত কোন হয়, এখেত কোন হয়নো? আচ্ছা কি গান গাব লাগে তাৰমানে, মোক মাতিছিলে কিয় তেনেহ'লে? মই নিজৰ গান গাইছোঁ। এখেতে অসৎ ভালি কৰি গৈছে, এটা বজাত গান গাই আছো বুলি কৈছে। এক্সুৱেলি উদ্যোক্তা কোন হয়, এখেত কোন হয়, এখেত কোন হয়নো? আচ্ছা কি গান গাব লাগে তাৰমানে, মোক মাতিছিলে কিয় তেনেহ'লে? মই নিজৰ গান গাইছোঁ। গুৱাহাটীৰ নিচামুক্তি কেন্দ্ৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছে। বাৰে বাৰে বিতৰ্কত থকা নিচামুক্তি কেন্দ্ৰ পিচ ৱেলনেছ ফাউণ্ডেশ্যনৰ পিছত এবাৰ পাঞ্জাবাৰী অসম ফাউণ্ডেশ্যন নামৰ নিচামুক্তি কেন্দ্ৰত যুৱতীক নিৰ্যাতন চলোৱাৰ ভয়ংকৰ অভিযোগ উত্থাপিত হৈছে। ইতিমধ্যে নিউজ এইটিনৰ হাতত পৰিছে নিৰ্যাতনৰ বলি হোৱা যুৱতীগৰাকীৰ শিহৰণকাৰী ফটোগ্ৰাফ। মমবাতিৰে হাত ভৰি জ্বলাই দিয়া হৈছে, অত্যাচাৰ চলোৱা হৈছে। বৰ্তমান তেওঁ যিহেতু এই নিচামুক্তি কেন্দ্ৰটোৰ পৰা পলায়ন কৰিছে, পলায়ন কৰি তেওঁ পাণবজাৰ মহিলা থানাত কেন্দ্ৰটোৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। আৰু কেনেধৰণে তেওঁক নিৰ্যাতন চলোৱা হৈছে তাৰ আটাইখিনি ছবি, আটাইখিনি ফটোগ্ৰাফ ইতিমধ্যে দিয়া হৈছে, দেখুৱাইছোঁ। আৰু এনেধৰণে এতিয়া গুৱাহাটীৰ নিচামুক্তি কেন্দ্ৰসমূহত প্ৰায় এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'বলৈ ধৰা দেখিবলৈ পোৱা গৈছে। এই ক্ষেত্ৰত এক বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ দাবী জনাইছে সচেতন মহলে। দেশৰ চাৰি ৰাজ্যত গ্ৰীষ্ম প্ৰৱাহৰ বাবে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। অন্ধ্ৰপ্ৰদেশ, বিহাৰ, পশ্চিমবংগ আৰু ওড়িশাত ৰেড এলাৰ্ট জাৰি কৰা হৈছে। পাৰাস্তম্ভ 45.4 ডিগ্ৰী চেলছিয়াছলৈ ঊৰ্ধগামী হৈছে। বুধবাৰলৈকে পূব ভাৰতত প্ৰচণ্ড গৰমৰ সম্ভাৱনা আছে। আনহাতে দক্ষিণ উপদ্বীপ অঞ্চলত আগন্তুক 5 দিনলৈ উষ্ণতা বৃদ্ধি পাব। তেলেংগানা, কৰ্ণাটক, ছিকিমৰ কিছু ঠাইত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। ইতিমধ্যে তীব্ৰ গৰমৰ বাবে সতৰ্কবাণী জাৰি কৰিছে চৰকাৰী সংস্থাই। মুম্বাই ইণ্ডিয়ানছৰ বিৰুদ্ধে 4 উইকেটত জয়ী লক্ষ্ণৌ ছুপাৰ জায়েণ্ট। লক্ষ্ণৌত অনুষ্ঠিত IPLৰ 48 সংখ্যক মেচখনত প্ৰথমে বেটিং কৰি মুম্বাই লক্ষ্ণৌৰ সন্মুখত বান্ধি দিছিল 145 ৰাণৰ লক্ষ্য। মুম্বাইৰ হৈ নিহাল ৱাদিৰাই 41টা বলত সংগ্ৰহ কৰে 46 ৰাণ, টিম ডেভিডে 18 বলত সংগ্ৰহ কৰে 35 ৰাণ, ঈশান কিষাণৰ বেটৰ পৰা আহে 32 ৰাণ। ইফালে 145 ৰাণৰ লক্ষ্য লৈ ফিল্ডত নমা লক্ষ্ণৌ ছুপাৰ জায়েণ্ট মাৰ্কাছ টনিছৰ 45টা বলৰ 62 ৰাণৰ বিস্ফোৰক ইনিংছৰ সহযোগ 19.2 অভাৰতে বিজয় লক্ষ্যত উপনীত হয়। 45টা বলত 62 ৰাণ সংগ্ৰহ কৰা লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ মাৰ্কাছ টনিছলৈ মেন অব দ্য মেচৰ সন্মান আগবঢ়োৱা হয়। এই জয়ৰ পিছতে পইণ্টৰ তালিকাত তৃতীয় স্থানত অৱস্থান কৰে লক্ষ্ণৌ ছুপাৰ জায়েণ্টছে। এতিয়ালৈকে 10খন মেচ খেলি 6খনত জয়ী হোৱা লক্ষ্ণৌ ছুপাৰ জায়েণ্টছৰ পইণ্ট হ'ল 12। আনহাতে এইবাৰ IPLত আৰম্ভণিৰে পৰা দুৰ্বল প্ৰদৰ্শন অব্যাহত ৰখা মুম্বাই 10খন মেচ খেলি মাত্ৰ 3খনত জয়ী হৈ পইণ্টৰ তালিকাত 9ম স্থানত আছে। আৰু ইফালে T20 ক্ৰিকেট বিশ্বকাপৰ ভাৰতীয় দল ঘোষণা কৰা হৈছে। 15জনীয়া ভাৰতীয় দলৰ নেতৃত্বত থাকিব ৰোহিত শৰ্মা। হাৰ্দিক পাণ্ডিয়া সহ অধিনায়ক ঘোষণা কৰা হৈছে। দলত আছে যশস্বী জয়সৱাল, বিৰাট কোহলি, দলত থাকিব সূৰ্য কুমাৰ যাদৱ, ঋষভ পন্ত, সঞ্জু ছেমছন, হাৰ্দিক পাণ্ডিয়া, ৰবীন্দ্ৰ জাদেজা, শিৱম দুবেও অন্তৰ্ভুক্ত দলত। দলত স্থান অক্ষয় পেটেল, কুলদীপ যাদৱৰ, যুজবেন্দ্ৰ চাহাল, মহম্মদ চিৰাজো অন্তৰ্ভুক্ত। ভাৰতীয় দলটোত স্থান লাভ যশপ্ৰীত সিং বুমৰাহৰ। অতিৰিক্ত হিচাপে থাকিব শুভমন গিল, খলিল আহমেদ, আবেছ খান আৰু রিঙ্কু সিং। খবর আরও আছে, সময় বিরতি।